নমস্কাৰ বৰ্তমান মোৰ সৈতে উপস্থিত আছে এগৰাকী অসম কন্যা যিগৰাকী অসম কন্যা প্ৰথমে মই নামটো জনাব বিচাৰিছোঁ মৌচুমী মজুমদাৰ মোৰ সৈতে উপস্থিত আছে তেওঁৰ এক অভিজ্ঞতা সেয়া হৈছে পেৰালিম্পিকত তেওঁ অসমৰ হৈ আচলতে তেওঁ যদিও অসমৰ হয় বা যদিও গুৱাহাটীৰ জীয়ৰী তেওঁ কৰ্মসূত্ৰে আচলতে লণ্ডনত থাকে গতিকে তেওঁৰ কিছু অভিজ্ঞতা পেৰালিম্পিকত সেই সময়খিনিত কেনেধৰণে তেওঁ আচলতে আছিলে বা তেওঁ কি কাম আছিলে তাত কেনেধৰণে তেওঁ প্ৰেজেণ্টেশ্যন কৰিছিলে এই গোটেই কথাখিনি আমি জনাৰ চেষ্টা কৰিম প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ ইশান নিউজৰ মধ্যলৈ আপোনাৰ যিটো যাত্ৰা আচলতে অলিম্পিক বুলি কোৱাৰ লগে লগে সততে আমি ভাবি লওঁ যে এক খুব দীঘলীয়া আৰু এক খুব চেলেঞ্জিং যাত্ৰা হয় বা তাত যোৱাটোৱে আচলতে কিছু ক্ষেত্ৰত বহুত চেলেঞ্জ আহে তেনে ক্ষেত্ৰত আপোনাৰ যাত্ৰাটোৰ বিষয়ে কিছু কথা জনাৰ চেষ্টা কৰিম ফাৰ্ষ্ট অফ অল থেংক ইউ ছ' মাছ মোক ইয়াতে নিমন্ত্ৰণটো দিয়াৰ কাৰণে আৰু মোৰ বাৰু অলিম্পিক্সত ডাইৰেক্টলি নহয় মোৰ পেৰালিম্পিক্স হয় আৰু অফক'ৰ্ছ এইটো মানে বহুত লম্বা দীঘলীয়া জাৰ্ণি এটা আছিলে মই এতিয়া যেতিয়া নিজে ভাবোঁ মই ইট ৱাজ লাইক এন ইম্পচিবল ড্ৰিম মোৰ কাৰণে চ' মই একদম ষ্টাৰ্টিঙৰ পৰা যদি কওঁ মই মানে ইয়াতে কে ভি খানাপাৰাত স্কুলিং কৰা তাৰপিছত মই বেচেলাৰ্ছ ইন ফিজিকেল এডুকেশ্যন কৰিছোঁ টেপেচিয়া LNIPৰ পৰা তাতে থাকোঁতে মই বেচেলাৰ্ছৰ থাৰ্ড ইয়েৰত থাকোঁতে লণ্ডন 2012 পেৰালিম্পিক গেমছটো আমি অনলাইন মানে অলিম্পিক্স পেৰালিম্পিক্স দুটাই আমি ফ'ল' কৰি আছিলোঁ যিহেতুকে মই ফিজিকেল এডুকেশ্যন কৰি আছোঁ এইটো মানে আমাৰ থাকে আৰু চব ইভেণ্টছবোৰ স্পৰ্টছ ইভেণ্টবোৰ ফ'ল' কৰা চ' দেট ৱাজ দি ফাৰ্ষ্ট টাইম মই লাইভ দেখিলোঁ পেৰালিম্পিকটো আৰু ছামথিং মানে হেপেন মানে বুজিছা কিবা এটা বস্তু ইনস্পায়াৰ কৰি দিলে এনেকৈ যেতিয়া তুমি দেখা মানে কাৰোবাৰ মানে অলিম্পিক্সততো চবটো দে আৰ লাইক এবল বডিড পিপল আৰু পেৰালিম্পিক্সত যেতিয়া তুমি চোৱা কাৰোবাৰ হাত নাই কাৰোবাৰ ভৰি নাই বাট দে আৰ চুইমিং দে আৰ ৰানিং কোনোবাই শ্বুটিং কৰিছে কোনোবাই বাস্কেটবল খেলিছে হুইল চেয়াৰত বহি দেট ৱাজ ভেৰি ডিফাৰেণ্ট মানে মই আগতে কেতিয়াও দেখা নাছিলোঁ সেইটো আত্মবিশ্বাসটো বৃদ্ধি পায় নহয় একজেক্টলি আৰু মানে তেতিয়া আপুনি যেতিয়া দেখে মানে তেতিয়া মোৰো বাৰু যদিও মই এবল বডি মানে তেনেকুৱা মানে কিছুমান ধৰক মানে আৰ্টিষ্টিকেলি কিবা টেলেণ্ট থাকে বা কিবা থাকে মই আই ৱাজ লাইক ষ্টিল ট্ৰাইং টু ফাইণ্ড মাই অ'ন কলিং আৰু পেশ্যন টাইপ চ' সেই লণ্ডন 2012টো ইট ৱাজ লাইক ওৱান অফ দি মষ্ট ৱেললি প্ৰম'টেড পেৰালিম্পিক গেমছ আৰু এতিয়াও মানে আমি সেইটোৰ এক্সাম্পল দিওঁ আৰু সেইটো এনেকুৱা ইমান মানে ইনস্পায়াৰ কৰিলে মোক বুলি নহয় বহুত মানুহকে কৰিছে বাট ফৰ মি ইট ৱাজ মাই কলিং মই তেতিয়া গম পাইছোঁ এণ্ড 2012ত যেতিয়া মই টিভিত চাই পিনে মই এজ এ ষ্টুডেণ্ট ভাবি আছিলোঁ যে ইট উইল বি ৰিয়েলি নাইচ টু ৱৰ্ক ইন পেৰালিম্পিক গেমছ এট ছাম পইণ্ট মানে মোৰ জীৱনত মানে সেইটো এটা মানে টাৰ্গেট এটা ল'লোঁ আৰু কেতিয়াবা কিবা এটা সৰু ৰোলত হ'লেও মানে আই উড লাভ টু ৱৰ্ক দেৰ কাৰণ এইটো ইমান ইনস্পায়াৰিং হয় মানুহকেইজন দে হেভ অল দ্য ৰিজনছ টু গিভ আপ মানে আপুনি ভাবকচোন আমি এতিয়া কঁকালৰ বিষয় কেতিয়াবা পেটৰ বিষয় কিবা হয় বুলি আমি আমাৰ কাম চাম কেঞ্চেল কৰি দিওঁ মানে পষ্টপন কৰি থাকোঁ বা এইবোৰ ৰিজনছ থাকে আমাৰ তেওঁলোকৰ তাত ভেলিড ৰিজন এটা আছে বাট দে ডোণ্ট গিভ আপ দে নেভাৰ গিভ আপ সিহঁতে 200-500% এক্সট্ৰা এফৰ্ট দি পিনে তাতে গৈ পায় চ' ইট ৱাজ ৰিয়েলি মুভিং ফৰ মি আৰু তাৰ পৰা মই মানে ষ্টাৰ্ট কৰিলোঁ তেতিয়া মানে লাহে লাহে গেমছবোৰ ফ'ল' কৰা আৰম্ভ কৰোঁ ক'ত হ'ব নেক্সট গেম কি হ'ব সেইবোৰ তাৰপিছত আপোনাৰ আমাৰ ইয়াৰ পৰা মই বেচেলাৰ্ছটো ফিনিছ কৰিলোঁ ফিনিছ কৰি পিনে মই 2 years মই জব কৰি আছিলোঁ ডুবাইত এজ এ স্পৰ্টছ টিচাৰ তেতিয়াও মানে আই ৱাজ লাইক অ'কে কেনেকৈ সোমাব পাৰি চ' আই ষ্টাৰ্টেড লুকিং ফৰ স্পৰ্টছ মেনেজমেণ্ট টাইপ অফ ক'ৰ্ছ মই তেতিয়া UK গৈছিলোঁ স্পৰ্টছ মেনেজমেণ্ট কৰিবলৈ মই মাষ্টাৰ্ছ তাৰ পৰা কৰা শ্বেফিল্ড হালম ইউনিভাৰ্চিটিৰ পৰা তাতে আমাৰ ইণ্টাৰ্ণশ্বিপ হয় ফৰ 3 months তেতিয়া ভাৰ্টাছ বোলা আগতে আইনাছ বুলি কৈছিলে ভাৰ্টাছ স্পৰ্ট বোলা কোম্পানীটো আহিছিলে এলং উইথ অল আদাৰ কোম্পানীজ লাইক মেনচেষ্টাৰ ইউনাইটেড আহিছে শ্বেফিল্ড ইউনাইটেড আহিছে চবে মানে ইণ্টাৰ্ণছ ল'ব আহিছিলে তেতিয়া মই যেতিয়া বহিছোঁ সেইটো কোম্পানী আছিলে দেট ৱাজ দি ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন ফৰ এথলিটছ উইথ ইণ্টেলেকচুৱেল ইম্পেয়াৰমেণ্ট চ' ফৰ এক্সাম্পল এতিয়া আপুনি পেৰালিম্পিক গেমছ যদি চাইছে 3টা ধৰণৰ ইম্পেয়াৰমেণ্ট গ্ৰুপৰ কাৰণে এইটো অৰ্গেনাইজ কৰা হয় এটা হ'ল ফিজিকেল এটা হ'ল ভিজুৱেল এটা হ'ল ইণ্টেলেকচুৱেল চ' ফিজিকেল আৰু ভিজুৱেলটোতো আপুনি গম পায় আৰু কি হয় বাট ইণ্টেলেকচুৱেলৰ আণ্ডাৰত আপোনাৰ লাৰ্ণিং ডিজেবিলিটিজ আহে ডিছলেক্সিয়া ডিছগ্ৰাফিয়া IQ লেছ দেন 75 থাকে কিছুমানৰ অটিজিম থাকে সেইবোৰৰ মানে আপোনাৰ অৰ্গেনাইজ কৰে তো মই তাতে ইণ্টাৰ্ণশ্বিপৰ কাৰণে এপ্লাই কৰিছিলোঁ এণ্ড বাই গডছ গ্ৰেছ মই সেইটো পালোঁ দেট ৱাজ মাই ফাৰ্ষ্ট এনকাউণ্টাৰ তাতে যাই পিনে দেখিলোঁ আমাক লৈ গৈছিলে আমাৰ গ্ৰুপ অফ 5 ষ্টুডেণ্টছক লৈ গৈছিলে সিহঁতৰ ফাৰ্ষ্ট যিটো ইউৰোপিয়ান গেমছ হৈছিলে 2018ত ইন পেৰিছ তাতে গৈছিলোঁ মই ফাৰ্ষ্ট
তাতে যোৱাৰ পিছত মানে ইণ্টাৰ্ণশ্বিপটো শেষ হৈ গ'ল এতিয়া মই তাৰ পিছতোতো হেৰিটো কৰিব লাগিব মানে আই ৱান্ট টু কণ্টিনিউ ৱৰ্কিং তো আই ষ্টাৰ্টেড ভলেণ্টিয়াৰিং ফৰ দেম মই সিহঁতৰ লগত ফ্ৰীতে মানে ভলেণ্টিয়াৰিং ফ্ৰীলেন্সিং যিটো অপৰচুনিটি পাইছোঁ মানে চব কৰি গৈছোঁ আৰু এটা এটাকৈ কৰি তাৰপিছত সিহঁতে মোক 2019 সিহঁতৰ গ্ল'বেল গেমছ হৈছিলে অষ্ট্ৰেলিয়াত তাতেও মাতিলে ক'লে যে তোমাৰ প্ৰজেক্টটো ভাল আছিলে উই লাভড ইট চ' তুমি আমাৰ লগত আৰু এটা গেম কৰিবা নেকি তেনেকৈ মানে ব্ৰিছবেন অষ্ট্ৰেলিয়াত হৈছিলে তাতেও লৈ গ'ল মোক তাতে লৈ যোৱাৰ পিছত তাতেও মই কাম কৰিলোঁ তাৰপিছত মই আকৌ আই কেম বেক ক'ভিড হিট হ'ল যেতিয়া মই আকৌ ইণ্ডিয়া আহি পিনে কাম কৰি আছিলোঁ তাৰপিছত আকৌ মোৰ জব লাগিলে ডুবাইত আকৌ গুচি গ'লোগৈ তাৰপিছত মানে মোক এদিন কল কৰিলে আৰু ছাৰজনে বিকজ ইট ৱাজ লাইক 2017 পৰা 2021লৈকে মানে মই ফ্ৰীলান্স এইবোৰ কৰি আছিলোঁ তেওঁলোকৰ এই মাৰ্কেটিঙৰ পজিশ্যনটো সেই মানে অ'পেন আপ হৈ গৈছিলে চ' আই ৱাজ মোক সুধিছিলে উড ইউ লাইক টু জইন ফুল টাইম আই ৱাজ লাইক অফক'ৰ্ছ আৰু তেতিয়াও মই ভাবা নাছিলোঁ মই যে মানে পেৰালিম্পিকলৈ গৈ পাম আই ৱাজ ষ্টিল লাইক কিবা এটা অৰ্গেনাইজেশ্যনৰ লগত মই মানে কাম কৰি আছোঁ উইচ ইজ আণ্ডাৰ পেৰালিম্পিক কমিটি কাৰণ ভাৰ্টাছ ইজ লাইক ফাউণ্ডিং মেম্বাৰ অৰ্গেনাইজেশ্যন অফ পেৰালিম্পিক কমিটি পেৰালিম্পিক গেমছটো যোনে অৰ্গেনাইজ কৰে সেই কমিটিটো ফৰ্ম কৰিছিলে ইহঁতি চবে মিলি তাৰপিছত মই যেতিয়া মানে সেইটোত মানে গ'লোঁ যোৱাৰ পিছত দে আৰ লাইক এতিয়া তুমি আমাৰ মাৰ্কেটিং অফিচাৰ হয় চ' উড ইউ লাইক টু গ' টু টকিঅ' টু কাভাৰ দ্য গেমছ কাৰণ আমাৰ এথলিটবোৰে এথলেটিক ছুইমিং আৰু টেবল টেনিছত কম্পিট নিজেও এগৰাকী সাঁতোৰবিদ নহয় জানো গতিকে আপোনাৰ সেই এগৰাকী সাঁতোৰবিদ হিচাপে নগৈ বা আপোনাৰ এটা বেলেগ ধৰণৰ মুঠতে আপুনি তাত গৈছে বা আপোনাৰ এটা সপোন লগা বস্তু আপোনাৰ বাস্তৱত ৰূপান্তৰিত হৈছে গতিকে কেতিয়াবা মন আছিলেনে যে সাঁতোৰ যিহেতু আপুনি এগৰাকী সাঁতোৰবিদ হয় গতিকে তেনেধৰণে ৰিপ্ৰেজেণ্ট হোৱাৰ কিবা এটা ইচ্ছা বা সপোন আছেনে অফক'ৰ্ছ আছিলে এটা সময়ত কিন্তু চবে মানে এতিয়া মই ধৰক মই ষ্টেট লেভেল আৰু নেশ্যনেল লেভেললৈকে খেলিছোঁ মই KVS ৰিজনক ৰিপ্ৰেজেণ্ট কৰিছোঁ বহুতবাৰ আৰু মই SGFI পৰ্যন্ত খেলা মোৰ ৱৰ্ল্ড ৰেকৰ্ড কি কয় নেশ্যনেল ৰেকৰ্ড আছিলে ব্ৰেষ্ট ষ্ট্ৰকাৰ আছিলোঁ মই চ' মই এটা তেতিয়া ভাবিছিলোঁ আৰু কৰিব পাৰিম কিন্তু বিং এন এথলিট ইজ নট ইজি আপুনি বহুত এফৰ্ট দিব লাগে মৰ্ণিং ইভিনিং আপোনাৰ হলিডে নাই উইকেণ্ড নাই একো নাই ইউ হেভ টু পুট আ লট অফ এফৰ্ট তাৰ ওপৰত অনলি ট্ৰেইনিং কৰিলেও নহ'ব বহুত বেলেগ বিভিন্ন ধৰণৰ আপোনাৰ লাগে ফিজিঅ' লাগিব আপোনাৰ মানে মেডিকেল এই নিউট্ৰিচনিষ্ট এইবিলাক চব থাকিব লাগিব আপোনাৰ লগত তেতিয়াহে আপোনাৰ সেই মানে একেলগে এটা ভাল প্ৰফেচনেল মানে এথলিট এটা ক্ৰিয়েট কৰিব পাৰে আৰু এতিয়া যেনিবা বহুতখিনি আগবাঢ়িছে আমাৰ ইণ্ডিয়ান স্পৰ্টছত কিন্তু মই যেতিয়া কৰি আছিলোঁ তেতিয়া আমি এইবোৰ বহুত নেজানিছিলোঁ চ' যদিও ড্ৰিম আছিলে মানে ইণ্টাৰনেশ্যনেলি সেনেকৈ কম্পিট কৰিবলৈ মই এনেকৈ পাৰা নাই বাট অফক'ৰ্ছ তেতিয়া যেতিয়া ষ্টেজটোত গৈ পাইছোঁ মই দেখিছোঁ যেতিয়া বেলেগক কম্পিট কৰে তেতিয়া মানে এই গুজবাম্পছ আহে বুলি কয় যে এই গুজবাম্পছ আহি গৈছিলে মানে মোৰ ছুইমিং পুলটোত সোমাওঁতে মানে মই নিজে জাপ মাৰি দিওঁ টাইপ লাগি আছিলে এবাৰ দুবাৰ যে ছুইমিং চুটটো থাকিলে এনেকৈ জাপ আপোনাৰ ছেকেণ্ড টাইম নিশ্চয় পেৰালিম্পিকত প্ৰথম আপুনিও এবাৰ গৈছিল তাৰপিছত এইবাৰৰ মানে কিছুমান অভিজ্ঞতা আপোনালোকৰ থাকে তেনে এক স্থানত গৈ পোৱাৰ লগে লগে কিছুমান সুকীয়া অভিজ্ঞতা থাকে অলপ যদি আপুনি সেয়া শ্বেয়াৰ কৰে ডেফিনেটলি ৱেল মোৰ কাৰণে যদিও এইটো ছেকেণ্ড গেমছ আছিলে ইট ৱাজ লাইক ফাৰ্ষ্ট গেমছ ইন টাৰ্মছ অফ ফুল্লি এক্সপিৰিয়েঞ্চ কৰা পেৰালিম্পিক গেমছটো কি হয় বিকজ 2020ত যেতিয়া মই টকিঅ' গৈছিলোঁ ইট ৱাজ আণ্ডাৰ COVID-19 ৰেগুলেশ্যন চ' আমাৰ বহুত প্ৰট'কল ফ'ল' কৰিব লগা হৈছে এভৰি অল্টাৰনেট ডে আমাৰ ক'ভিড টেষ্ট হৈ আছে কাৰোবাৰ যদি পজিটিভ আহিছে কোৱাৰেণ্টাইন কৰিছে কোনোবাই খেলিব পোৱা নাই কোনোবাই কাম কৰিব পৰা নাই চ' ইট ৱাজ ভেৰি ষ্ট্ৰেছফুল আৰু ষ্টেডিয়ামছবোৰ পূৰা এমটি আছিলে এথলিটবোৰেও মানে বহুত দূৰে মানে মই আই ৱাজ এজ এ জাৰ্নেলিষ্ট আমি মিক্স জ'নত থাকোঁ ইণ্টাৰভিউ ল'বলৈ পূৰা দূৰে খোজকাঢ়ি গৈ আছে এটা ট্ৰে দি আপুনি ৰেকৰ্ডাৰটো দি পিনে কুৱেশ্যন যোনে যি সুধিব পাৰিছে সুধিলে আৰু চামটাইমছ ইট ৱাজ লাইক আপুনি যেনেকৈ সুধি আছে মোক কুৱেশ্যনটো সেইটো মানে অপৰচুনিটি নাছিলে বিকজ তাতে আপুনি এথলিটটো আহিব ট্ৰেৰ ওপৰত 10টামান ৰেকৰ্ডাৰ আছে সেইখিনি তেওঁলোকে যি ক'লে আপুনি তাৰ পৰাই আৰ্টিকেলটো লিখিব লাগিব আৰু ইউ কেনট আস্ক এ ছেকেণ্ড কুৱেশ্যন বিকজ পুটুককৈ যাব লাগে আকৌ নহ'লে ভিৰ জমা হৈ যায় চ' সেইবোৰ প্ৰট'কলৰ মাজত মানে মই ফুল্লি এনজয় কৰিব পৰা নাছিলোঁ অলদ' ডেট ৱাজ মাই ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ অফক'ৰ্ছ মানে টু ছাম এক্সটেণ্ট ভালেই হৈছে বিকজ ডেট ৱাজ মাই ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ ময়ো বহুত এনচিয়াছ হৈ আছিলোঁ চ' মোৰ এক্সপিৰিয়েঞ্চটো অকণমান ল' স্কেলত হৈ গ'ল ভাল আছিলে বাট এইবাৰ মানে পেৰিছত গৈ পিনে মই একচুৱেল বস্তুটো ফিল কৰিলোঁ মানে সেই যে মানে গোটেই ষ্টেডিয়ামটো ভৰ্তি হৈ আছে
নিজৰ হোম এথলিট কোনোবা এটা দৌৰি থাকোঁতে ফ্ৰেঞ্চ ক্ৰাউড ৱাজ গ'য়িং লাইক মানে ক্ৰেজি আৰু বুজিছে মানে একদম ডেফেনিং হৈ গৈছিলে ক্ৰাউডটো শুনাই পোৱা নাই এনেকুৱা তাৰপিছত ওপৰৰ পৰা যেতিয়া মানে আপোনাৰ চিয়াৰ কৰি আছে কিছুমান ষ্টেডিয়ামত সিহঁতে বহুতবিলাক ষ্টেডিয়াম এনেকুৱা বনাইছিলে ইট ৱাজ টেম্পৰাৰী চ' তেওঁলোকে বনাই এতিয়া আকৌ গুচাই দিছে চ' সেইবোৰ মানে আপোনাৰ এলুমিনিয়াম বা ষ্টিল যিয়ে ইউজ কৰিছে তাতে মানে এনেকৈ ষ্টেম্পিং কৰিছে তলত আমাৰ মিক্স জ'নটো থাকে আমি ইণ্টাৰভিউ লৈছোঁ আমি শুনাই পোৱা নাই এনেকুৱা মানে এনাৰ্জি আছিলে মানে ক্ৰাউডটোৰ আৰু বাকী আপোনাৰ এথলিটবোৰকো যেতিয়া সুধিছোঁ অফক'ৰ্ছ মানে চবৰ আপোনাৰ সেই মানে ক্ৰাউডটো মিছ কৰিছিলে আৰু ময়ো এইটো এক্সপিৰিয়েঞ্চ কৰিলোঁ আৰু গৈ পিনে এইবাৰো মানে ইট ৱাজ ছ' নাইচ পেৰিছত মই এইবাৰ মোৰ 5th টাইম আছিলে চাগে বাট ফাৰ্ষ্ট টাইম ইন দ্য পেৰালিম্পিক্স তাতে মই ইণ্ডিয়ান এথলিটছবোৰৰো মানে লগত কথা পাতিলোঁ কিছুমানৰ লগত অলদো মানে ইণ্ডিয়াৰ পৰা আমাৰ পাৰ্টিকুলাৰ কেটেগৰীটোত অকল এজনী এথলিট আছিলে তেওঁ আছিলে দীপ্তি জীৱানজী বুলি T20ত বহুত নাম ওলাইছিলে দীপ্তি জীৱানজীৰ তেওঁ কোবেট ৱৰ্ল্ড ৰেকৰ্ড ব্ৰেক কৰিছিলে বেৰেংগলৰ হয় ছোৱালীজনী তাই এইবাৰ চিলভাৰ পালে সেইটোত মানে ইমান বেছি মানে ভাল লাগিছিলে মোৰ বিকজ মই অলৱেজ সদায় প্ৰে কৰি আছিলোঁ চব বেলেগ বেলেগ কাণ্ট্ৰি এথলিটবোৰক যেতিয়া ইণ্টাৰভিউ কৰি থাকোঁ মোৰো মনটো যায় আৰু যে ইণ্ডিয়াৰ কোনোবা এটা আহক মই এনেকৈ ইণ্টাৰভিউ কৰিছোঁ এইবাৰ মানে তাই মোৰ সেইটো মানে ড্ৰিম এটা পূৰা কৰি দিলে আৰু ইমান ভাল লাগিছিলে তাই যেতিয়া দৌৰি আছিলে মই নিজে মানে কোন কোন আছিলে বা যিহেতু আপুনি কৈছে যে আপোনাৰ এইটো ফাৰ্ষ্ট টাইম হয় ছেকেণ্ড টাইম গতিকে টীমত কোন আছিলে বা কাৰ ফালৰ পৰা কেনেধৰণৰ সহায় সহযোগিতা আপোনাৰ ফালৰ পৰা ছাপোৰ্ট আছিলে কাৰণ এনে এটা স্থানত গৈ পোৱাৰ লগে লগে ছাপোৰ্টটো নিশ্চয়কৈ দৰকাৰ হয় বহু সময়ত গতিকে কেনেধৰণে কাৰ পৰা আপুনি সহায় পাইছিলে বা কাৰ পৰা বেছি ইনস্পায়াৰ হৈছিলে এনেকুৱা এটা ঠাইত গৈ আপুনি এনেকৈ ধৰণৰ ৱেল আমাৰ এইবাৰ দুটা টাইপ অফ টীম আছিলে লাষ্ট টাইমো আছিলে বাট এটা অন ছাইট আছিলে এটা অফ ছাইট আছিলে বিকজ এনেকুৱা ইভেণ্টবোৰত আপোনাৰ টাইম ইজ মানে ভেৰি ভেৰি ইম্পৰ্টেণ্ট টাইমলি আপুনি যদি স্পৰ্টছৰ ইভেণ্টবোৰৰ মানে মেডেল টেলিটো বা কিবাটো এলাৰ্টবোৰ দি নাথাকে তেতিয়া অকণমান মানে সেয়া হৈ যায় আৰু এই ক্লিকছবোৰ নাপাব লাইকছবোৰ নাপাব টাইমত আপুনিও গম পায় চ' সেইটোৱে মানে চ' মোৰ এটা অন ছাইট টীম আছিলে য'ত আমি 4জন মানুহ আছিলোঁ মই আছিলোঁ তাৰপিছত আমাৰ দুটা এথলিট আছিলে ডেট ৱাজ এগেইন আনাডাৰ মানে ফৰ দি ফাৰ্ষ্ট টাইম এথলিট কোনোবা এথলিট উইথ এন ইণ্টেলেকচুৱেল ইম্পেয়াৰমেণ্ট তেওঁলোকে এজ এ জাৰ্ণেলিষ্ট গৈছিলে আমাৰ লগত আৰু এজনী ছোৱালী আছে তাইও পেৰা এথলিটে আছিলে ব্ৰাজিলৰ আছিলে ডায়েনা লোপেজ বোলা তাইও আহিছিলে শ্বি ৱাজ ৱৰ্কিং উইথ ব্ৰাজিলিয়ান পেৰালিম্পিক কমিটিৰ আগত এইবাৰ মই তাইক টকিঅ'ত লগ পাইছিলোঁ মোৰ মনত আছে চ' সেইকাৰণে আমাৰো কোনোবা মিউচুৱেল ফ্ৰেণ্ডছ এনেকৈ ওলাই মেলি আই গট হাৰ ইন মাই টীম আৰু বাকী দুজন এথলিট যে আছিলে এজন হ'ল পৰ্চুগেলৰ লেনিন কুনিয়া বুলি আছিলে আৰু এজনী আছিলে জেছিকা জেন এপ্লিকেট বুলি শ্বি ইজ ফ্ৰম UK আৰু লেনিন কুনিয়াৰ মানে আৰু এটা সেয়া হ'ল যে দিছ ফৰ দি ফাৰ্ষ্ট টাইম IPCৰ এথলিট কাউন্সিলত এথলিট উইথ এন ইণ্টেলেকচুৱেল ইম্পেয়াৰমেণ্টৰ প্ৰথমবাৰ কোনোবা এথলিট এটা ইলেক্ট হৈছে হি ৱাজ ষ্টেণ্ডিং ফৰ দ্য ভোট মানে ইলেকশ্যন আৰু তেওঁ মষ্ট এমাউণ্ট অফ ভোটেৰে জিকিছে চ' মোক মানে তেওঁলোকে হেল্প কৰিছে বিকজ আই হেড 3 ডিফাৰেণ্ট ভেনিউজ টু কভাৰ এথলেটিক্স ছুইমিং আৰু টেবল টেনিছ আৰু মানে ইচ ভেনিউ ৱাজ লাইক 40-50 মিনিটছ আৱে আৰু এথলেটিক্স আৰু ছুইমিঙত মানে কেনেকুৱা হয় আপোনাৰ হিটছবোৰ ৰাতিপুৱা হৈ যায় এণ্ড ফাইনেলছবোৰ চব ইভিনিং হয় চ' আৰু আমাৰ সেইবোৰ টাইমিং বহুত ক্লেছ লাগি আছিলে দিছ ইজ ছামথিং আই লাৰ্ণ ইন টকিঅ' যে এটা মানুহেৰে নহ'ব এইটো বিকজ মোৰ বহুতবাৰ এনেকুৱা হৈছে আই হেড টু চুজ যে মই এথলেটিক্সটো যাওঁ ফাইনেল নে ছুইমিঙত ফাইনেলটোত যাওঁ আৰু দুটাতে এনেকুৱা হয় যে ৱৰ্ল্ড ৰেকৰ্ড বা পেৰালিম্পিক ৰেকৰ্ড ব্ৰেক হয়েই এইবাৰো আমাৰ হৈছে এইবাৰো আমাৰ 7টা ৱৰ্ল্ড ৰেকৰ্ড আৰু 2টা পেৰালিম্পিক ৰেকৰ্ড ব্ৰেক হৈছে আগৰবাৰো তেনেকুৱা হৈছিলে সেইবোৰ মানে দিজ আৰ ভেৰি স্পেচিয়েল মানে মুমেণ্টছ আৰু সেইটোত আপুনি মিছ কৰিলে অকণমান প্ৰব্লেম হ'ব আৰু চ' এইবাৰ মোৰ টীমটোক মানে ডায়েনা বোলা যিজনী আছিলে তেওঁ আছিলে ছুইমিং পুলত মই তেওঁক বেছ কৰাই দিছোঁ তেওঁ গোটেই ছুইমিংখিনি চাইছে চ' আই ৱাজ ফ্ৰী টু মুভ এৰাউণ্ড এথলেটিক্স এণ্ড টেবল টেনিছ আৰু ফৰ্চুনেটলি এইবাৰ স্কেডিউলটো এনেকুৱা আছিলে যোনদিনা আমাৰ ফাইনেলছ আছে টেবল টেনিছৰ সেইদিনা এথলেটিক্সত নাই ছুইমিঙত আছিলে যেনিবা কিন্তু এথলেটিক্সত নাই চ' আই ৱাজ ফ্ৰী সেনেকৈ মই যাব পাৰিলোঁ তো আৰু মোৰ যিটো অফ ছাইড টীম আছিলে সেইটোক আমি মানে তাতে লোৱা ইণ্টাৰভিউখিনি ৰেকৰ্ড কৰি পঠিয়াই দিওঁ আচলতে বহুখিনি কথাই আপুনি আমাৰ আগত ব্যক্ত কৰিলে আমাৰো ভাল লাগিল যে অসমৰ এগৰাকী কন্যা যদি এনেধৰণে যায় তেতিয়াহ'লে নিশ্চয়কৈ হয়তো আমাৰ অসমৰ বাবেও এয়া এক গৌৰৱৰ কথা তাত জড়িত হৈ থকাটোৱে আচলতে এক গৌৰৱৰ কথা গতিকে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু পৰৱৰ্তী সময়ত আপুনি আৰু আগুৱাই যায় তাৰে কামনা কৰিছোঁ ধন্যবাদ